ভাল পোৱা, নাজানো এই শব্দটোৰ মাজত কিমান যে লিখি শেষ কৰিব নোৱাৰা কাহিনী লুকাই আছে। আৰু এয়ে ৰাজ আৰু পৰীৰ অনন্য প্ৰেম গাথা। ডিষ্টাৰ্বি নাথাক, বাৰে বাৰে কেলৈ কল কৰি থাক? হেল্ল' কোন বাৰু, চিনি পোৱা নাই? চিনিয়ে নোপোৱা যদি গালি কিয় দিছা? অ' ছৰি হা, মানে অলপ এই বাদ দিয়ক। পিছে আপুনি কোন? ৰাজ, ছৰি ভুলতে লাগি গৈছিলে। হেল্ল' কোন? নাজানো, কাৰোবাৰ নাম্বাৰ আছিলে ইয়াতে ডাইলত, কল কৰিলোঁ চিনিয়ে নাপায়, গালি ষ্টাৰ্ট। অ' খুৰী, দোকানখন খুলিবনে? চাহে খাব পৰা নাই ৰাতিপুৱাৰ পৰা চাহপাতৰ কাৰণে। কি হ'ব এতিয়া, চাহটো খালেহে ভাল লাগে। সেইদিনাখন পৰীলৈ কিছুমান আননোন নামৰ পৰা কল আহি আছিলে, সেইবাবে পৰীয়ে ৰাজক অকণমান টানকৈ কৈ পালে। আৰু দিনটোৰ ব্যস্ততাৰ মাজতো যেন পৰীক ৰাজ নামটোৱে বৰকৈ আমনি কৰি আছিলে। হেল্ল' হেল্ল' শুননা, অঁ ক, এই ৰাজ নামৰ ল'ৰাটোৰ লগত কিয় পাতি মিলিব বাৰু, ভালকৈ কৈছোঁ? মই কি জানো কিয় পাতি মিলিব? আৰে কি জানো মানে, কিবা এটাতো ক। কি ক'ম মই বাৰু, তোৰ এই ৰাজ নামটোৰ লগত কি সম্পৰ্ক হা? এই সম্পৰ্ক এতিয়ালৈকে একো হোৱা নাই। মানে? মানে এই মানে এটা বাদ দে যা। হ'ব, মই কিন্তু পাৰ্টিটো পাব লাগিব দেই। হ'ব দে, শুই থাক, বাই। বাই বাই। এই হ'ব হ'ব দে, গুড নাইট, বাই বাই। নাম্বাৰটো ছেভ কৰি চাওঁচোন। ইয়াকতো মই ক'ৰবাত দেখিছোঁ। আচ্ছা, দেৱাশিষৰ ঘৰতে দেখি পাইছিলোঁ। হেল্ল' শুনাচোন, যোৱাকালি কৈছিলোঁচোন ৰং নাম্বাৰ বুলি, আকৌ কল কৰিলে যে। এই নহয় অ', মই তোমাক চিনি পাওঁ। আচ্ছা, নতুন কিবা বাহানা চাগে? তুমি দেৱাশিষৰ কিবা নহয় জানো? অ' দেৱাশিষ, হয়, পিছে তুমি কোন? মই পৰী। আচ্ছা, তুমি মানে? বাই। দিনাখন দেৱাশিষে মোৰ ফোনৰ পৰা তাইক কল কৰিছিলে, তাত কি ভাবি আছিলোঁ, মই ডায়েল কৰাই নাই, নাম্বাৰটো ক'ৰ পৰা আহিলে?
কৈয়ে সিহঁতে হোৱাটছএপত কথা পাতিবলৈ আৰম্ভ কৰিলে। লাহে লাহে সিহঁতৰ কথাবোৰ আগবাঢ়ি গ'ল আৰু ইজনে আনজনক বুজিব ধৰিলে। মই তোমাক ভাল পাওঁ। কি কলি তই? মই তোমাক ভাল পাওঁ। আকৌ এবাৰ কচোন। মই তোমাক ভাল পাওঁ। চৰ চিনি পাওঁ? একে চৰে নহয়, গোটেইকেইটা দাঁত ভাঙি থাকিব। ফালতু কৰবাৰ ভাল পাব হৈছে। চিৰঞ্জীৱ গুটি যাব? চিৰঞ্জীৱ গুটি আছে নেকি? ঐ তই খেলচোন, কলেট আহিছে ৰ। হেল্ল' আৰে হেল্ল' তোমাক কথা এটা ক'বলৈ আছিলে। আচ্ছা কি কথা কোৱাচোন। নাজানো এইটো সঠিক সময় হয়নে নহয় আৰু উচিত হয়নে নহয় সেইটো নাজানো। এইছ ইমান ৰোমেণ্টিক যে, কি কথা অ'? আৰে বাবা কোৱাচোন কি কথা। কিন্তু মোৰ মনটো অলপো মনা নাই আৰু কওঁ কেনেকৈ। কোৱা না কি কথা অ'। আৰে কি হ'ল, কিয় নোকোৱা কোৱাচোন। মোৰ লাজ লাগে ক'ব। মোৰ লগত কিহৰ লাজ কোৱাচোন। মানে মানে কি মানে কি মানে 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 মই তোমাক ভাল মানে মই তোমাক ভাল পাই পেলাইছোঁ। আই লাভ ইউ। কি হ'ল, একো নোকোৱা। আই থিংক নিজৰ ভালপোৱাজনৰ ওপৰত। ইমান দিনে কৰা অভিমানবোৰৰ মাজত গম নাপালা নেকি? আই লাভ ইউ টু। শুনা না, হ্যাঁ কোয়া, তোমাক কথা এটা কব পাৰিম। আরে বাবা কোয়া। তোমাক তই বুলি মাতিব পাৰিম? মাতিবি দে। ওকে বাই। হেল্লো হেল্লো, উফ গলে মানে, ইমান উস্তাদি। এটি ধুনীয়া ৰাতিপুৱা ৰদালি আকাশত, আৰু সেইদিনাখন সিহঁতে প্ৰথমবাৰৰ বাবে লগ পাইছিল।
তই বাৰু মেছেজত কথা পতা সেই পাগলীজনীয়ে হৈ আহিছনে? হয় দে তোলৈ বুলি সৰুকৈ কিবা এটা। এইবোৰ কিয় আনিব লাগে? তই আহিছ যে সেইটোৱে মোৰ কাৰণে বহুত বেছি। বাৰু বচোন পিছে কচোন কি খবৰ তোৰ? তই থাকোঁতে মোৰ বেয়া হ'ব পাৰেনে? বা ইমান ৰোমেণ্টিক কেতিয়াবা হ'লি? কোনোবা এটা পাগলক নিজৰ কৰি লোৱাৰ পৰা। ইমান ৰোমেণ্টিক কেনে কবিচোন, বেছি ধুনীয়া লাগে। ধুনীয়া লাগিলে কি হয়? মৰম কৰিব মন যায় আকৌ। আনা মৰম কৰোঁ। আৰে লাজ কিয় কৰিছ? তোৰ মূৰটো নিলাজ। প্ৰেমৰ বতৰণিখন সিহঁতেও একেলগে পাৰ হ'ম বুলি ভাবিছিল, কিন্তু হঠাৎ এজন অচিনাকীৰ আগমনে সিহঁতৰ জীৱনলৈ নমাই আনিছিল এজাক কাল ধুমুৱা। প্ৰথম প্ৰথম যে লাজ কৰিছে তাই। চাহ লোৱা। ভাইটিহঁত চাহ খোৱা নহ'লে বিস্কিট খোৱা। কোন আহিছিলে মা? তোমাক চাবলৈ মানুহ আহিছিলে। তোমালোকে মোক এবাৰ সুধি ল'ব লাগিছিলে ন? তুমি দেখিছা ল'ৰাজন ভাল ল'ৰা, তোমাক আকৌ কিয় সুধিব লাগে? কিন্তু মা মই এতিয়া বিয়া নহওঁ। কিয়? কি হৈছে তোমাৰ? কি কিয়? মই এতিয়া বিয়া নহওঁ। কিয় নহ'বা? তুমি ভাল ল'ৰা কি সদায় সদায় পায় নেকি? ল'ৰাজনে বিয়া নাপাতো কৰে। কিয়? তোমাৰ আপত্তি কি? মই এতিয়া বিয়া নহওঁ। মোক সুধিছো নহয়, মই এতিয়া মুঠতে বিয়া নহওঁ। তুমি ক'লেই হ'ব নেকি? মই মুঠতে এতিয়া বিয়া নহওঁ। ল'ৰা ছোৱালীৰ কাৰণে মাক দেউতাইতো ভাল চিন্তাই কৰে ন? তোমাৰ হৈছে কি এইটো কোৱা? আপত্তি এতিয়া মুঠতে বিয়া নহওঁ। তুমি অলপ বেছি কৰিছা। এই তোমালোকক কথা কৈ লাভ নাই। তোমালোকে এবাৰ মোক সুধি ল'ব লাগিছিলে ন মই যে বিয়া হওঁ নে নহওঁ। কি কৈছা এইবোৰ? তোমাক কি উল্টা পুল্টা কাম কৰা নকৰিবা দেই। যোৱা, মই ঘৰতে নাথাকোঁ। কি ক'ব আহিছা? এনেকৈ নহ'ব, তোমাৰ কথা মতে নচলিব। হেল্ল', মই মামাহঁতৰ ঘৰত আহিছোঁ। তই পটককৈ মা গাঁৱলৈ আহ। আৰে কান্দি কিয় আছ? জলদি আহ, সোনকালে আহ বুলি কৈছোঁ নহয়। হেল্ল', মই কেনেকৈ যাওঁ? হেল্ল'
মই বুলি কোনে জানো তো পটককে আহিব কচোন তই অহা কাইলে চাই ল'বি যদি মই লক্ষণতক নহেৰাওঁ মই মোৰ নাম চেঞ্জ কৰি দিম আৰু যদি মই হেৰাই দিছোঁ তে মোৰ চাইকেল বেছি পাৰ্টি দিম আচ্ছা তই যা মই চাওঁ কি হ'ল কান্দি আছে তাই হ'ব দে যাওঁ অঁ দে দে মই ইয়াতে আছোঁ সোনকালে আহিবি অঁ ঠিক আছে ঐ কিয় কান্দি আছ একো হোৱা নাই কি হৈছে একো হোৱা নাই বুলি কৈছে হা আৰে কি হৈছে কচোন হোৱা নাই আৰে কচোন কি হৈছে কচোন কি হৈছে কচোন আমাৰ ঘৰত মা পাপা নেজানো যি দিনতে মোক চাবলৈ আহিছিলে মই একো একো কম নাপাওঁ মই মাহঁতকো হাৰ্ট কৰিব নিবিচাৰোঁ আৰু আৰু মই তোকো এৰিও থাকিব নোৱাৰোঁ প্লিজ প্লিজ মোক এৰি থৈ নাযাবি মই মই নোৱাৰোঁ তোক এৰি থাকিব ঐ কোন হয় তই হা উত কোন হয় ৰাজ এই ছোৱালীজনী কোন আছিলে তোৰ হা এই ছোৱালীজনী কোন আছিলে তোৰ হা সেইজনী মোৰ ভণ্টি হয় তোক তই আজিলৈকে আমাৰ গাঁৱত দেখা নাই কোন হয় তই তাই হা কোন হয় হা কোন হয় আকৌ এবাৰ তোক এই গাঁৱত যদি দেখোঁ ফালি পেলাম তোক মনত ৰাখিবি ঐ কি হ'ল তোৰ এইটো ৰখি আছ যে নাই বল এই কি চাৰ্টত বোকা লাগি আছে যে অকণমান পিছলি গৈছিলোঁ বল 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 ৰ মই চাইকেলখন লৈ আহোঁ তোৰ চাইকেলখন ক'ত গ'ল ইয়াতে আছে দে ঠিক আছে লৈ আহ কোন ল'ৰা আছিলে সেইটো পথাৰৰ কাষত কোন ল'ৰাৰ লগত বহি আছিলে তই হাতত ধৰা ধৰি কোন আছিলে ল'ৰাটো কোন আছিলে তোৰ মোবাইলটো দে প্ৰেম লীলা হে আজি চু ল'ৰা চাব আহিছে তোক এতিয়াহে ল'ৰাটোৰ লগত আছ দাদা মোবাইলটো দিয়ক আঁতৰ হ বিয়াৰ আগলৈকে মোবাইল নাপাৱ সহায় এটা কৰচোন কোৱা কেনেকুৱা সহায় এই মানে কৰিব পাৰিবি
পাৰিম হেৰি মানে তোৰ মোবাইলটো দে না অ মোবাইলটো লওঁ পাছৱৰ্ডটো খুলি দে ফোন এটা কৰিব পাৰি অ হেল্ল' মাকেহে ৰিচিভ কৰিলে হৈ গ'ল হৈ গ'ল আৰু হ'ব যা ধেই ভাবিছিলোঁ এটা হ'ল আৰু এটা হেল্ল' ৰাজ তই ক'ত আছ তোৰ ফোনটো চুইচ অফ আছিলে মই ইমান কল কৰিছিলোঁ তোক ক আৰু দুদিনমান দেৰি হ'লে দাদাই কিজানি মোক বিয়াই পাতিলে সেইবোৰ বাদ দে তই মোক পলোৱাই নাই ক'ত যাবি কেনেকৈ থাকিবি ক ঐ কি হ'ল মন চন মাৰি বহি আছ যে তোক যে কৈছিলোঁ সিদিনাখন কি অ তাইৰ কথা হা এতিয়া যি কৰ সোনকালে কৰ ইয়াতে কান্দি দুখ কৰি একো লাভ নাই মোৰ লগৰ এটা আছে কোম্পানীত তাতে গৈ দুদিনমান থাক মানে তাইক লৈ যায় কিনি বাকী মই ইয়াতে চব চাই ল'ম আৰু কি হয় কি নহয় জীৱনৰ প্ৰতি খোজে খোজে আছুতীয়াকৈ ৰাখিম তোমাকে ও মোৰে সোণ তুমি বুকুৰা পোন আমি দুয়ো মলিম সপোনৰ ভাজতে যুগমীয়া কাহিনী আমাৰ প্ৰেমৰে উজলি থাকিব জোনাকীৰ দৰে সকলো এৰি আজি তোমাৰ কাষতে থাকিব বিচাৰো প্ৰতি পলে পলে Thank you.